হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। বন্ধুসকল, আপোনালোকৰ কাৰণে মই কেইটামান যি প্ৰাইভেট জব লৈ আহিছোঁ, এই প্ৰাইভেট জবকেইটা আপোনালোকে কৰিবলৈ কি পাছ হ'ব লাগিব, কোৱালিফিকেশ্যন কি লাগিব, কিমান দৰমহা দিব, সকলোবোৰ মই ভিডিঅ'টোত আপোনালোকক ক'ম। চাই থাকিব মোৰ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ। তো ফ্ৰেণ্ডছ, আছাম প্ৰাইভেট জব 2022, তো 2022 চনৰ অসমৰ কেইটামান প্ৰাইভেট জব আৰু আপোনালোকৰ কাৰণে মই আজি লৈ আহিছোঁ। তো এই জবকেইটা কৰিবলৈ আপোনালোকে 8 পাছ, 10 পাছ আৰু 12 পাছ হ'ব লাগিব। তো 1 নম্বৰতে পোষ্ট আছে VRS এণ্ড হাউচ ৱাইফ ৱৰ্কিং ফ্ৰম হোম। চেলাৰি দিব আপোনালোকক 50,000 পাৰ মান্থ, প্ৰতি মাহে আপোনালোকক 50,000 দৰমহা দিব। জব লোকেশ্যনটো দিছে গুৱাহাটী, আছাম। ইয়াৰ লগতে ফোন নম্বৰটো দিছে আপোনালোকক, এই ফোন নম্বৰটোত কল কৰি আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। তো 2 নম্বৰত আছে ৱান্টেড ফৰ কোচিং চেণ্টাৰ ৰিচেপশ্যনিষ্ট, ৱৰ্ক ফেক্টৰিয়েলি হাৰ্ডৱেৰ, ফেক্টৰিয়েলি ছফ্টৱেৰ, মাৰ্কেটিং এক্সিকিউটিভ। তাৰ তলতে এটা হোৱাটছআপ বায়'ডাটাৰ নম্বৰ দিয়া আছে, এই নম্বৰটোত আপোনালোকে হোৱাটছআপ কৰিলে আপোনালোকে 2 নম্বৰ যোনটো পোষ্ট, সেই পোষ্টটোৰ গোটেই বায়'ডাটাখিনি আপোনালোকে জমা দি এই পোষ্টটো কৰিব পাৰিব। তেওঁ লিখি দিছে নো কল, অনলি হোৱাটছআপ বায়ো। তো আপোনালোকে এই নম্বৰটোত ফোন নকৰিব, হোৱাটছআপতে আপোনালোকে মেছেজ কৰিব, তাতে আপোনালোকে এই জবটোৰ গোটেই বায়'খিনি পাব। ইয়াৰ তলতে এই জবটোৰ যোনটো কৰিবলৈ আপোনালোকে টু হুইলাৰ বাইক বা স্কুটি এখন লাগিব, তেতিয়াহে আপোনালোকে 2 নম্বৰত যোনটো পোষ্ট আছে সেই পোষ্টটো কৰিব পাৰিব। তো 3 নম্বৰত আছে পান কাৰ্ড চেণ্টাৰ ৰিচেপশ্যনিষ্ট, ৱৰ্ক DTP অপাৰেটৰ। ইয়াৰ তলতে হোৱাটছআপ বায়'ডাটা ফোন নম্বৰটো দিয়া আছে, আপোনালোকে ফোন নম্বৰটো হোৱাটছআপ কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। 4 নম্বৰত আছে ইমিডিয়েট ৰিক্ৰুইটমেণ্ট ইউৰোলিংক লেংগুৱেজ একাডেমি, জেণ্ডাৰ অনলি ফিমেল। 4 নম্বৰ পোষ্টটো অনলি ফিমেলৰ কাৰণেহে, যদি মেলসকলে এপ্লাই কৰিব নোৱাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন পোষ্ট গ্ৰেজুৱেট বা গ্ৰেজুৱেট হ'লেই হ'ল, পোষ্ট গ্ৰেজুৱেট হ'লেও হ'ব বা গ্ৰেজুৱেট হ'লেও হ'ব। তো ইয়াত আপোনালোকে ইংলিছ শব্দটো, মানে ইংলিছ ভাষাটো অলপ ক'ব পৰা হ'ব লাগিব, ভালকৈ ক'ব পৰা হ'ব লাগিব, তেতিয়াহে আপোনালোকে 4 নম্বৰ পোষ্টটো কৰিব পাৰিব। ইয়াৰ কাৰণে তলতে ফোন নম্বৰ দিয়া আছে, 3টা ফোন নম্বৰ দিছে, এই ফোন নম্বৰকেইটাত আপোনালোকে কল কৰি এই পোষ্টটোৰ কাৰণে আপোনালোকে পোষ্টটো কৰিব পাৰিব। তাৰ তলত এটা কণ্টেক্ট ইমেইল আইডিও দিছে, এই ইমেইল আইডিটোত আপোনালোকে মেইল কৰিও এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো ইয়াৰ তলতে আছে 5 নম্বৰ কল চেণ্টাৰ জব, পোষ্ট নেমটো আছে কল চেণ্টাৰ এজেণ্ট আউটবাউণ্ড এণ্ড ইনবাউণ্ড। তো এপ্লিকেশ্যন ছফ্টৱেৰ ডেভেলপাৰ, চেলছ এক্সিকিউটিভ, প্ৰিফাৰেবলি MBA এণ্ড মাৰ্কেটিং স্পেচিয়েলিষ্ট এটচেপ্টাৰ। তো ইয়াৰ কাৰণে তলতে কণ্টেক্ট নম্বৰ দিয়া আছে, কল কৰি আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো 5 নম্বৰত আছে শুভম টিউটৰিয়েল প্ৰভাইডছ এক্সপিৰিয়েঞ্চ, তো জেণ্ডাৰ মেল ফিমেল দুয়োসকলে কৰিব পাৰিব। ৱৰ্কটো দিছে হোম টিউটৰছ, এডুকেশ্যন কোৱালিফিকেশ্যন 12 পাছ হ'ব লাগিব। ইয়াৰ তলতে কণ্টেক্ট নম্বৰ দুটা দিছে, এই দুটা নম্বৰত ফোন কৰি 5 নম্বৰ যোনটো পোষ্টটোৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। তো এইকেইটা প্ৰাইভেট জব আপোনালোকৰ কাৰণে মই আজি লৈ আহিলোঁ। তো ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলত যদি প্ৰথম চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। প্ৰতিটো জবৰ তলতে আপোনালোকৰ ফোন নম্বৰকেইটা দিয়া আছে, মই ডেছক্ৰিপশ্যনতো ফোন নম্বৰকেইটা দি দিম, আপোনালোকে সেই ফোন নম্বৰকেইটাত ফোন কৰি পোষ্টকেইটা কৰিব পাৰিব। যদি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে আপোনালোকে জবটো কৰিব পাৰিব।